নমস্কাৰ সকলোকে মই পুনৰ নতুনতাভিলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোৰ জৰিয়তে এছচিইআৰটি ডি.এল.ইডৰ পেট এক্সাম 2022ৰ প্ৰতি লক্ষ্য ৰাখি যিকোনো ভিডিঅ' বনাই আছোঁ। গতিকে মই ভিডিঅ' নিদিওঁ বুলি ভাবিছিলোঁ, সমাপ্ত কৰিছিলোঁ ভিডিঅ', কিন্তু ঘপককণ্টই মনত পৰিলে কেলেণ্ডাৰ ট্ৰিক্সটোৰ কথা। যিকোনো মুহূৰ্ততে আপোনাৰ এই কুৱেশ্যনটো আহিব পাৰে কেলেণ্ডাৰ ট্ৰিক্সৰ, কোনো এটা ইয়াৰ দি দিব পাৰে, ডে টু ডে বা মানে ডেটটো দি দিব পাৰে, সেই ডেটটোৰ আপোনাৰ বাৰটো উলিয়াবলৈ দিব পাৰে। গতিকে ঘপককৈ মনত পৰিলে গতিকে মই ভাবিলোঁ আপোনালোকক সুবিধা হকে মই দি দিওঁ, আপোনালোকে 2 মিনিটত এই কুৱেশ্যনটো এটেম্প্ট কৰি পেলাই উত্তৰটো উলিয়াব পাৰিব। গতিকে পলম নকৰোঁ, ডাইৰেক্ট কুৱেশ্যনটোলৈকে যাওঁ। কেনেকৈ দিব আপোনাক কুৱেশ্যনটো চাব পাৰে, আপোনাৰ যিকোনো এটা ডে' দিব পাৰে, 26 জানুৱাৰী, ছাপ'জ 26 জানুৱাৰী 1976, এই ইয়াৰটোত এই বা ডেটটোত বাৰটো কি হ'ব, এনেকুৱা ধৰণৰ কুৱেশ্যন দিব পাৰে। গতিকে আপোনালোকে এই এনেকুৱা ধৰণৰ যিকোনো ডেটত আপুনি বাৰটো উলিয়াবলৈ হ'লে এই ট্ৰিক্সটো ইউজ কৰিব পাৰে। এতিয়া চাওক ডাইৰেক্ট ট্ৰিক্সটোলৈ যাওঁ। ট্ৰিক্সটো আপুনি জাষ্ট এইখন চাৰ্ট দেখিছে, চাৰ্টখন দেখিছে, আপুনি জাষ্ট এইটো ৰিমাইণ্ড কৰক, মন্থ লিখিব। মন্থৰ ক্ষেত্ৰত কি হয়, জানুৱাৰী দেখিছে, জানুৱাৰী 1, ফেব্ৰুৱাৰী 4, মাৰ্চ 4, এপ্ৰিল 0, মে' 2, জুন 5, জুলাই 0, আগষ্ট 3, ছেপ্টেম্বৰ 6, অক্টোবৰ 1, নৱেম্বৰ 4, ডিচেম্বৰ 6, এইকেইটা ক'ত মনত ৰাখিব। কিন্তু লিপ ইয়াৰ যদি থাকে, লিপ ইয়াৰৰ ক্ষেত্ৰত জানুৱাৰী মাহত 0 আহিব, ফেব্ৰুৱাৰী মাহত 3 আহিব, এইটো মনত ৰাখিবলৈ এটা ট্ৰিক্স লগাব পাৰে। জানুৱাৰী মাহত জানুৱাৰী বা ফেব্ৰুৱাৰী, জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ দেখিছে 144, হয়নে, এইটো মানে 12 স্কুৱেৰ। এপ্ৰিলৰ পৰা আপোনাৰ জুনলৈকে 0 to 5, মানে 5 স্কুৱেৰ। এনেধৰণে আপুনি ৰিমাইণ্ড কৰিব পাৰে, কিবা ট্ৰিক্স লগাই আপুনি মনত ৰাখিব। জাষ্ট এইটো এটা কোড হয়, আপুনি নুসুধিব কিয় হৈছে, কেনেকৈ হৈছে, এইবোৰ নুসুধিব, জাষ্ট এটা মনত ৰাখক। ডেৰ ক্ষেত্ৰত আপুনি মনত ৰাখিব পাৰে, ছেটাৰডেত 0, ছানডেত 1, মানডে 2, টিউজডে 3, ৱেডনেছডে 4, থাৰ্চডে 5, ফ্ৰাইডে 6, এইটো ক'ত আপুনি মনত ৰাখক। ইয়াৰৰ ক্ষেত্ৰত আপুনি মনত ৰাখক 1600 চনত 6, 1700ত 4, 1800ত 2, 1900ত 0, 2000ত 6, 2021ত 4, জাষ্ট এইটো ক'ত মনত ৰাখক। অ'কে, এতিয়া ডাইৰেক্ট আমি কুৱেশ্যনলৈ যাওঁ। এইকেইটা আপুনি মনত ৰাখিবই লাগিব, আপুনি যদি কেলেণ্ডাৰ ট্ৰিক্স দেখে এনেকুৱা চাৰ্টটো আপুনি বনাই ল'ব, আপুনি কেনেকৈ কোনটো কিতাপত আপুনি মনত ৰাখে ৰাখিব ডাইৰেক্ট। তাৰপিছত আমি কুৱেশ্যনলৈ যাওঁ। কুৱেশ্যন এটা দিছে, হুইচ ডে' 1947 15 আগষ্টৰ বাৰটো কি আছিলে, এইটো আপুনি ক'বলৈ জানে কি কৰিব লাগিব, এটা ফৰ্মুলা ইউজ কৰিব লাগিব। ফৰ্মুলাটো কি হয়, প্ৰথম আপুনি ফৰ্মুলাটোত কি আহিব, ডে' আহিব। অ'কে, ডে' 15 আগষ্ট আহিছে নহয়নে, ডে'টো মানে ডে'টটো আহিব, গতিকে 15টো ডাইৰেক্ট আহিব, ইয়াত 15টো আহিছে দেখিছেনে নিশ্চয়। তাৰপিছত মাহটো আহিব আগষ্ট, আগষ্টৰ কোডটো আমি কি আছিলে, আগষ্টৰ কোডটোত কিমান পাইছিলোঁ, আগষ্ট মাহৰ কোডটোত 3, আগষ্ট মানে কিমান, 3 পাতিছে দেখিছে, প্লাছ কি আহিব ইয়াত, ইয়াৰটো যে 1947টো এনেকুৱা ধৰণে ভাঙিছে, 1900 মানে 1900 প্লাছ 47 মানে 1947 হয়নে, মানে যিকোনো এটা ইয়াৰ দিলে আপুনি কি কৰিব, গোটা অংকত ভাঙিব লাগিব, মানে এনেকুৱা ধৰণৰ 1700 1800 এনেকৈ ভাঙিব লাগিব। যদি 1826 দিয়ে তেতিয়া কি কৰিব, 1800+26 এনেকৈ কৰিব, 2004 দিলে 2000+4 2004 এনেকৈ কৰিব। গতিকে ইয়াৰটো আমি যদি চাওঁ, 1947 আমি ইয়াৰটো ভাঙিব লাগিব, 1900+47 হয়নে, তেতিয়া 1900ৰ কাৰণে ক'ত কিমান আছিলে, 1900ৰ কাৰণে ক'ত আছিলে, 0, গতিকে কি আহিলে, 0 আহিলে ইয়াৰটোৰ পৰা, হয়নে। তাৰপিছত 47টো ক'ৰপৰা আহিলে, 1900ৰ কাৰণে ক'ত 0 আছিলে, 47টো ডাইৰেক্ট কি আহিব, ডাইৰেক্ট 47টো গুচি আহিব, তাৰপাছত প্লাছ হ'ব 47, তাৰপিছত প্লাছ হৈ 47টো আপুনি ডাইৰেক্ট অহাৰ পিছত 47টো কৰি আপুনি 47ৰ লিপ ইয়াৰ কেইটা আছিলে উলিয়াব লাগিব। 47ৰ লিপ ইয়াৰ কেইটা আমি কেনেকৈ উলিয়াম, 47ক আমি কিমান কিহে হৰণ কৰিম, 4ৰে হৰণ কৰিম, 4ৰে হৰণ কৰি যিমানটো পাম সেইটোৱে লিপ ইয়াৰ হ'ব। 4ৰে হৰণ কৰিলে কিমান পাম, 4×11=44, মানে 4ৰে হৰণ কৰিলে ওপৰৰ যোনটো ভাগফল পাইছোঁ মানে 44 11 হৈছে 47 বছৰত 11টা লিপ ইয়াৰ আছে। গতিকে ফৰ্মুলাটো আপুনি গম পালে, 15+3+0+47+11 প্লাছ ডিভাইডেড বাই 7 আপুনি হাতেৰে হৰণ কৰি দিব। গতিকে এই গোটেইকেইটা আপুনি যোগ কৰিব, যোগ কৰি কিমান, 15+3+0+47+11 কৰিলে আপুনি কিমান পাম, 76 পাম, হয়নে, 76 পাম, কিহে হৰণ কৰিম, 7ৰে হৰণ কৰিম, 7ৰে হৰণ কৰিলে কিমান পাম, 7×10=17, বাকী থাকিল কিমান, 6। এই আমি এই ক্ষেত্ৰত শেষৰটোত কি ল'ম, ৰিমাইণ্ডাৰটো ল'ম, অৰ্থাৎ যিটোত বাকী থাকিল সেইটো ল'ম, ভাগফলটো আমি নলওঁ, বাকী কিমান থাকিল, 6, হয়নে, 6টো আপুনি ৰিমাইণ্ডাৰ এনেকৈ পাতি ল'ব। গতিকে 6টো যিহেতু বাকী থাকিল, আমি এতিয়া ডাইৰেক্ট ডে'টোলৈ গুচি যাওঁ,
6th টু কার কোড আছিলে 6th টু কোড আছিলে ফ্রাইডে গটিকে 1947 সনৰ 15 আগষ্টটো কি হ'ব এটা কিবার হ'ব ফ্রাইডে আপুনি এটো নেটত মারে গগল করে ক্যালেন্ডার চাই যি কোনো কিতাব চাই কি করে না জানো এটো 1947 সনৰ 15 আগষ্টটো ফ্রাইডে হয় গটিকে কিতিপটো গম পালে এনেকুৱা ধৰণৰ যি কোনো কোয়েশ্চন আপুনি ধুনিয়াকে ইজিলি এটেম্প কৰিব পাৰে এবাৰ দুটামান প্ৰেক্টিছ কৰি চাওক নিজৰ ডেট অফ বার্থটোকে প্ৰেক্টিছ কৰি চাওক কিবার আছিলে ইজিকে পাৰিব বুজি পাইছে নহয় যদি বুজি নাপায় তেনেহ'লে কমেন্ট কৰিব মই বুজাই দিবলৈ চেষ্টা কৰিম ধন্যবাদ আৰু শুভেচ্ছা থাকিল সকলোকে ভালকৈ দিব একদম ফালি দিব এইটো শেষৰ ভিডিঅ' ধন্যবাদ